মই বৰ্তমান উপস্থিত আছোঁ ভাৰত বাংলা সীমান্তৰ যি কাইদাতাৰ আছে চাহাপাৰা চাহাপাৰাত আহি উপস্থিত আছোঁ ইতিমধ্যে কিন্তু অসম জাতীয় পৰিষদৰ যি সভাপতি লুৰিণজ্যোতি গগৈ ভাৰত বাংলা সীমান্তত আহি পৰিদৰ্শন কৰিছে যি যিসমূহ উন্মুক্ত এৰিয়া আছে উন্মুক্ত এৰিয়াসমূহক কিন্তু পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে পৰিদৰ্শন কৰি কিন্তু দেখা গৈছে যে মানকাছাৰৰ যি চাহাপাৰা আছে চাহাপাৰাৰ এখন দলং আছে দলঙত আহি উপস্থিত হৈছে আৰু উপস্থিত হৈ দেশৰ যি পৰিস্থিতি পৰিস্থিতিৰ কাৰণে কিন্তু এই মুহূৰ্তত আহি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতিকে ধৰি আদি কৰি দলৰ বিভিন্ন বিষয়ববীয়াসমূহ আহি উপস্থিত হৈছে উপস্থিত হৈ কিন্তু দে দেখা গৈছে যে যে ভাৰত বাংলা সীমান্তৰ যি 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 অৱস্থা সেই অৱস্থা মই দেখাবলৈ নিউজ এইট অসম নৰ্থ ইষ্টৰ দখলক দেখুৱাম এয়া হৈছে দক্ষিণ মানকাছৰ জিলাৰ যি ভাৰত বাংলা সীমান্তৰ যি চাহাপাৰা চাহাপাৰাত বি এছ এফৰ কিন্তু পৰিলক্ষিত হৈছে যিহেতু দেশৰ যি পৰিস্থিতি বাংলাদেশত ইতিমধ্যে কিন্তু এক ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে সেই সময়তে দেখা গৈছে যে অসম জাতীয় পৰিষদ দলৰ যি সভাপতি আছে লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈ ডাঙৰে ইতিমধ্যে আহি মানকাচৰৰ চাহাপাৰাতে উপস্থিত হৈছে উপস্থিত হৈছে মই লুৰিণজ্যোতি গগৈ সৈতে পোনপটীয়া সম্প্ৰচাৰ যোগে কথা পাতিবলৈ যত্ন কৰিম কি ক'ব কেনেকুৱা দেখিলে আমি আজি এই মানকাচাৰ অঞ্চলৰ বিস্তৃত অঞ্চলৰ আমি খবৰ চবৰ ল'লোঁ আমি দেখিছোঁ যে ৰাইজে এটা কথা মানুহৰ মাজত এটা প্ৰচাৰ আছিল যে ইয়াত সম্পূৰ্ণ ঊনৈছ কিলোমিটাৰ মাটি অঞ্চল চিল হৈ আছে কেৱল মাত্ৰ নদী অঞ্চলসমূহতহে খোলা আছে তাত ফ্ল'টিং বিয়পি নাই কিন্তু ইয়ালৈ আমি আহি দেখিলোঁ যে মাটি অঞ্চলত আছে কিন্তু যিবোৰ দলং আছে যিবোৰ নৈ এইখন ক'লা নৈৰ ওপৰত দলঙৰ তলত য'ত কোনো ধৰণৰ মানে মানুহ চলা ফুৰা কৰা বন্ধ কৰিবলৈ যিটো ব্যৱস্থা গ্ৰহণ কৰিবলৈ সেই ব্যৱস্থা গ্ৰন্ধ কৰা নাই ব্যৱস্থা গ্ৰহণ কৰা নাই ফেঞ্চিং দিয়াৰ কথা কৈছে কিন্তু ফেঞ্চিং আপুনি চালেই দেখিব যে ফেঞ্চিঙৰ লাও লোৱা অৱস্থা যিকোনো মানুহ যেতিয়াই তেতিয়াই দিনত ৰাতি অহা যোৱা কৰিব পাৰে তাৰ উপৰিও বি এছ এফৰ যিটো তেওঁলোকৰ গতিবিধি বা সঞ্চালন সেইটো যিমান বেছি হ'ব লাগে হোৱা নাই আমি অহাৰ লগে লগে ওপৰতো মাটি অঞ্চলতো তেওঁলোকৰ সঞ্চালন বাঢ়িছে পানী অঞ্চলতো বাঢ়িছে কিন্তু কথাটো হ'ল যে এই যিটো সঞ্চালন প্ৰক্ৰিয়া এইটো নিয়মীয়া নে এইটো ৰাতি অঞ্চলত চলে নে ৰাইজে কৈছে যে আজিহে আহিছে আমি অহাৰ কাৰণে আহিছে তো এইটো কথা আমি চাওক এই গোটেই যিটো বাংলাদেশৰ যিটো পৰিস্থিতি এই পৰিস্থিতিত ইতিমধ্যে সকলোতে সম্প্ৰচাৰ হৈছে কোচবিহাৰ অঞ্চলৰ সীমান্তত মানুহ আহিবৰ কাৰণে যুঁজাক কৰিছে বহুতে ল'ম বুলিও কৈছে আমি লোৱাৰ সম্পূৰ্ণ বিৰোধী বেলেগ ঠাইত ল'ব পাৰে কিন্তু অসমে ল'ব নোৱাৰোঁ অসমে এসত্তৰ চনলৈকে বিদেশী পূজা লৈছে আৰু তাৰ পিছত আমি বিদেশী পূজা লোৱাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে এইটো স্পষ্ট কথা গতিকে এই মুহূৰ্তত আমি সীমান্ত চাই এইটো অনুভৱ কৰিছোঁ যে এখন দলং নহয় এনেকুৱা চাৰিখন পাঁচখন দলঙৰ তলত এনেকৈ খোলা আছে যাৰ তলেৰে মানুহ অহা যোৱা কৰিব পাৰে যাৰ তলেৰে গৰু আৰু মহ অহা যোৱাৰ এইফালে চোৰাং কাৰবাৰ চলে গতিকে তেনে পৰিপ্ৰেক্ষ পৰিস্থিতিত আমি আহ্বান জনাইছোঁ যাতে সীমান্তত নিৰাপত্তা কট কটকটীয়া কৰে কোনো কাৰণতে যাতে তাৰ বাংলাদেশৰ পৰা মানুহ আহি ইয়াত সোমাব নোৱাৰে মৌলবাদী শক্তি যাতে সোমাব নোৱাৰে তাৰ কাৰণে চৰকাৰে পানী নহৰকা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে বাংলাদেশী যদি আহে নিশ্চয় প্ৰথম কথাটো হ'ল বাংলাদেশত হিন্দুৰ ওপৰত নিৰ্যাতন চলিছে বাকী খিলঞ্জীয়া বিভিন্ন বড়ো ৰাভা আছে হাজং আছে চাকমা আছে সকলো আছে তেওঁলোকৰ ওপৰতো অত্যাচাৰ চলিছে আৰু তাৰ উপৰিও হাছিনা পন্থীসকলৰ ওপৰতো মুছলমানসকলৰ ওপৰতো আক্ৰমণ চলাইছে আমাৰ কথা হ'ল যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ বিশ্ব বিশ্বগুৰু বুলি কয় ভাৰতবৰ্ষ পৃথিৱীৰ অন্যতম এখন শক্তিধৰ ৰাষ্ট্ৰ কূটনৈতিকভাৱেও আগবঢ়া গতিকে আমাৰ দাবী হ'ল প্ৰধানমন্ত্ৰীয়ে মানে বাংলাদেশৰ লগত বাংলাদেশৰ তেওঁলোকৰ অন্তবলৱৰ্তীকালীন যিখন চৰকাৰ তেওঁলোকৰ সেনা বাহিনী সেনা প্ৰধানৰ লগত কথা বতৰা পাতি আমাৰ হিন্দুসকলৰ নিৰাপত্তা নিশ্চিত কৰক আৰু যিসকল খিলঞ্জীয়া মানুহ আছে তেওঁলোকৰো নিৰাপত্তা নিশ্চিত কৰক মানে গণতন্ত্ৰ ৰক্ষা কৰিব লাগে আমিতো ভা ভাৰতবৰ্ষৰ প্ৰতিগৰাকী ব্যক্তি আমি গণতন্ত্ৰৰ পূজাৰী গতিকে তাৰ বাংলাদেশৰ গণতন্ত্ৰ ৰক্ষা হ'ব লাগিব তাত মানুহে মুক্ত মানে হেৰিত জীয়াই থাকিব পৰা পৰিৱেশ হ'ব লাগিব গতিকে শেহতীয়াকৈ যিটো হ'ল যি পৰিৱেশ পৰিস্থিতি হ'ল অভ্যুত্থান হ'ল অভ্যুত্থানৰ পিছত সংখ্যালঘুসকলৰ নিৰাপত্তা মূল কথা গতিকে কূটনৈতিক হেঁচা প্ৰয়োগ কৰি বা আন হেঁচা প্ৰয়োগ কৰি হ'লেও প্ৰধানমন্ত্ৰীয়ে বাংলাদেশত সংখ্যালঘু আন আমাৰ খিলঞ্জীয়া যিবোৰ বড়ো ৰাভা যিসকল আছে তেওঁলোকৰো নিৰাপত্তা নিশ্চিত কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে প্ৰায় বিশ পঁচিশ কিলোমিটাৰ উন্মুক্ত এৰিয়া আছে নদী যিহেতু নদী এৰিয়াই হাঠি মাৰিৰ পৰা ধুবুৰী উন্মুক্ত এৰিয়া সেই সময় সেই সম্পৰ্কে আপোনাৰ প্ৰতিক্ৰিয়া চক আমি নদী অঞ্চল কেতিয়াবাই চিল কৰিবৰ কাৰণে দাবী কৰিছিলোঁ তাৰ কাৰণে বিভিন্ন কেইবাতৰপীয়াও কথা কৈছিলোঁ মই সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্বত থাকোঁতে আমাৰ দাবীয়ে আছিল যে যিসমূহ পানী আছে সেই অঞ্চলত ফ্ল'টিং বিয়পিৰ ব্যৱস্থা কৰিব লাগে এইটো একেবাৰে প্ৰিলিমিনেৰী কথা দ্বিতীয় কথা আছিল যে পানী অঞ্চলটোত অন্ততঃ ডিটেকশ্যনৰ কাৰণে কোন আহিছে কোন নাই আজিকালি বিভিন্ন পৃথিৱীৰ বিভিন্ন প্ৰান্তত ইজৰাইলী টেকন'লজি আছে লেজাৰ গাইডেড টেকন'লজি লেজাৰৰ যোগেদি মানুহৰ উপস্থিতি যাতে তেওঁলোকে গম পোৱা যায় অনবৰতে যাতে নিৰীক্ষণ চলি থাকে তাৰ কাৰণে এটা প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগে তৃতীয় কথাটো আছিল এটা আৰ্টিফিচিয়েল ছেটেলাইট কৃত্ৰিম উপগ্ৰহ যাৰ যোগেদি গোটেই নদী অঞ্চল আৰু মাটি অঞ্চলৰ যিটো ভাৰত বাংলাদেশ সীমান্ত এইটোৱেই কেৱল মাত্ৰ নিৰীক্ষণৰ যাতে ব্যৱস্থা কৰে যাতে কাৰণ নহ'লে মৌলবাদী শক্তি আন শক্তি ইয়ালৈ যেতিয়া প্ৰৱেশ কৰিব ডাঙৰ ঘটনা এটা যেতিয়া হ'ব তেতিয়া কোনেও গম নাপাব গতিকে আমাৰ এই দাবী আছিল প্ৰথম দায়িত্বটোৱে আছিল ফ্ল'টিং বিয়পি যাৰ যোগেদি বন্ধ কৰিব পাৰেগৈ এই কথাকেইটা প্ৰতিশ্ৰুতি দিছিল আমাৰ লগত সেই সময়ত গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ বৈঠকৰ সময়ত তেওঁ কৈছিল যে আপোনালোকৰ তিনিওটা কথা গুৰুত্ব সহকাৰে ল'ম ফ্ল'টিং বিয়পিৰ কথাও মই চিন্তা চৰ্চা কৰিম আৰু আৰ্টিফিচিয়েল ছেটেলাইটৰ কাৰণে এইটো এটা ডিফেন্স মিনিষ্ট্ৰীৰ লগতো এটা আমাৰ এটা আলোচনাৰ প্ৰয়োজনীয়তা আছে কথা বতৰা পাতি এই গোটেই কাৰণ স্পেচ ডিপাৰ্টমেণ্টত আছে সকলোৰে লগত কথা পাতি এটা এটা কলাবৰেটিভ এটা এপ্ৰ'চ আছে কিন্তু তাৰ তাত বাদ দি লেজাৰ গাইডেড টেকনলজিৰ কাৰণে গৃহ মন্ত্ৰালয় আৰু প্ৰতিৰক্ষা মন্ত্ৰণালয়ে তেওঁলোকে আলোচনা বিলোচনা কৰি সিদ্ধান্ত লোৱাৰ কথা কৈছিল আৰু মাজতে এবাৰ তেওঁলোকৰ এখন মানে গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা লেজাৰ গাইডেড টেকনলজি ইণ্ট্ৰডিউচ কৰা বুলি এখন নটিফিকেশ্যন জাননী এখন ওলাইছিল কিন্তু সেই কাম নকৰিলে কেৱল মাত্ৰ নটিফিকেশ্যনতে সীমাবদ্ধ হৈ থাকিল হয় সেয়া আছিল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ইতিমধ্যে কিন্তু দেখা গৈছে ভাৰত বাংলা সীমান্তত আহি সীমান্ত পৰিদৰ্শন কৰি কিন্তু সীমান্ত যি যিসমূহ উন্মুক্ত হেৰি আছে উন্মুক্ত হেৰিসমূহ চিল কৰাৰ যি আহ্বান জনাইছে অসম চৰকাৰক আৰু দেখা গৈছে যে যিসমূহ দলং আছে এই দলংসমূহৰ তলত যিহেতু কাঁইটাৰ নাই সেই কাইটাতাঁৰ বেৰসমূহ বেৰ দিব লাগে বুলি ইতিমধ্যে কিন্তু উল্লেখ কৰিছে লুৰণজ্যোতি গগৈ ইতিমধ্যে আৰু উল্লেখ কৰিছে যে বাংলাদেশৰ যি পৰিস্থিতি বাংলাদেশৰ পৰিস্থিতিৰ কাৰণে কোনো কাৰণতে হিন্দু যিসমূহ বিদেশী আছে বিদেশী নাগৰিকসকলক কিন্তু অসম তথা ভাৰতত কিন্তু কোনো পদ্ধ কিন্তু মানি ন